এবাৰ উত্তৰ পূবত ভয়ংকৰ বিমান দুৰ্ঘটনা খবৰ আহি পৰিছে যত মিজোৰামত এখন বিমান দুৰ্ঘটনাত পতিত হৈছে আৰু যত 14 গৰাকী কৈ সেনা জোৱান আছিল আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে সেনা জোৱান আমি সবিশেষ জনোৱাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ যে ভয়ংকৰ বিমান দুৰ্ঘটনা সংকটজনক অৱস্থাত 6 জনকৈ আৰ্মি জোৱান সংকটজনক অৱস্থাত 6 জনকৈ মিয়ানমাৰৰ আৰ্মি জোৱান মিজোৰামৰ ল্যাংপুই বিমান বন্দৰৰ পৰা আহিছিল বিমানখন পাইলট সহ বিমানখনত আছিল 14 জন সেনা জোৱান আৰু আহত সকলক ততাতৰিয়া কৈ ল্যাংপুই হস্পিটেলত ভৰ্তি কৰা হয় আৰু বিমান দুৰ্ঘটনাত বিদ্ৰোহীৰ হাত থকাৰ সন্দেহ কৰা হৈছে পুনৰবালে কৈছো ভয়ংকৰ বিমান দুৰ্ঘটনা সংঘটিত হৈছে আৰু এবাৰ উত্তৰ পূবত ভয়ংকৰ বিমান দুৰ্ঘটনাৰ খবৰ সংকটজনক অৱস্থাত 6 জন কৈ হেনা জোৱান আহত হৈছে আৰু পাইলট সহ বিমানখনত আছিল 14 জন কৈ হেনা জোৱান আৰু আহতক ততাতৰিয়া কৈ ভৰ্তি কৰা হৈছে ল্যাংপুই হস্পিটেলত আৰু মিজোৰামত মিয়ানমাৰ সেনাৰ বিমান দুৰ্ঘটনাত গ্ৰস্ত আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো আৰু এনেদৰে সংকটজনক অৱস্থাত 6 জন কৈ মিয়ানমাৰৰ আৰ্মি সেনা জোৱানক স্থানীয় হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু এই যি দুৰ্ঘটনা এই দুৰ্ঘটনাত বিদ্ৰোহীৰ হাত থকাৰ সন্দেহ প্ৰকাশ কৰিছে পাইলট সহ বিমানখনত আছিল 14 জন কৈ হেনা জোৱান আৰু আহতসকলক ততাতৰিয়া কৈ ল্যাংপুই হস্পিটেলত ভৰ্তি কৰোৱা হৈছে বিমান দুৰ্ঘটনাত বিদ্ৰোহীৰ হাত থকাৰ সন্দেহ প্ৰকাশ কৰিছে ভয়ংকৰ বিমান দুৰ্ঘটনা উত্তৰ পূবত আৰু এবাৰ সংকটজনক অৱস্থাত 6 জনকৈ আৰ্মি জোৱানক ততাতৰিয়াকৈ স্থানীয় হস্পিটেলত চিকিৎসাৰ বাবে ভৰ্তি কৰোৱা হয় আৰু মিজোৰামৰ ল্যাংপুই বিমান বন্দৰৰ পৰা আহিছিল বিমানখন আৰু এই বিমানখন দুৰ্ঘটনাত পতিত হয় মিজোৰামৰ ল্যাংপুই সমীপতে বিমান দুৰ্ঘটনা সংঘটিত হয় য'ত পাইলটসহ বিমানখনত আছিল 14 গৰাকীকৈ সেনা জোৱান আৰু আহতসকলক ততাতৰিয়াকৈ ল্যাংপুই হাস্পাতালত চিকিৎসাৰ বাবে ভৰ্তি কৰোৱা হয় আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ এনেদৰে এই বিমানখন দুৰ্ঘটনাত পতিত হৈছে যিখন মিয়ানমাৰৰ সেনা আহিছিল বুলি জানিব পৰা গৈছে বিমান দুৰ্ঘটনাৰ এই যি দুৰ্ঘটনা সংঘটিত হ'ল আৰু এই দুৰ্ঘটনাত বিদ্ৰোহীৰ হাত আছে বুলি সন্দেহ প্ৰকাশ কৰিছে সংকটজনক অৱস্থাত 6 জনকৈ মিয়ানমাৰৰ আৰ্মি জোৱান বা সেনা জোৱান আৰু মিজোৰামৰ ল্যাংপুই বিমান বন্দৰৰ পৰা আহিছিল বিমানখন আৰু বিমানখন দুৰ্ঘটনাত পতিত হয় দৃশ্যাংশ আমি দেখুৱাৰ চেষ্টা কৰিছোঁ এই বিমানখন এনেদৰে হাবিৰ মাজত দুৰ্ঘটনাত পতিত হয় আৰু আহতসকলক ততাতৰিয়াকৈ ল্যাংপুই হস্পিটেলত ভৰ্তি কৰোৱা হয় চিকিৎসাৰ বাবে আৰু এই যি দুৰ্ঘটনা সংঘটিত হ'ল আৰু এই দুৰ্ঘটনাত বিদ্ৰোহীৰ হাত আছে বুলি বা হাত থকাৰ সন্দেহ প্ৰকাশ কৰিছে ভয়ংকৰ বিমান দুৰ্ঘটনাত এনেদৰে আঘাতপ্ৰাপ্ত হৈছে এতিয়া 6 গৰাকীকৈ সেনা জোৱান আৰু পাইলটসহ যিহেতু 14 গৰাকী সেনা জোৱান আহিছিল সেনা জোৱানসকলক লৈ যোৱা হৈছিল মিজোৰামৰ ল্যাংপুই বিমানবন্দৰৰ পৰা উৰা মাৰিছিল এই বিমানখন আৰু বিমানখন লক্ষ্যস্থান নাপাওঁতেই দুৰ্ঘটনাত পতিত হয় আৰু পাইলটসহ বিমানখনত আছিল 14 জনকৈ সেনা জোৱান আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে 6 গৰাকীকৈ সেনা আৰু আহতসকল আহত 6 গৰাকী সেনা জোৱানক ল্যাংপুই হস্পিটেলত ততাতৰিয়াকৈ ভৰ্তি কৰোৱা হয় চিকিৎসাৰ বাবে আমি পুনৰবাৰ ফুল প্লেট মাধ্যমৰ জৰিয়তে সবিশেষ জনোৱাৰ চেষ্টা কৰিম যিহেতু পুনৰবাৰ উত্তৰ পূৰ্বত দেখিবলৈ পোৱা গৈছে ভয়ংকৰ বিমান দুৰ্ঘটনাৰ খবৰ ভয়ংকৰ বিমান দুৰ্ঘটনা এটা ডাঙৰ খবৰ এই মুহূৰ্তত উত্তৰ পূৰ্বত পুনৰ ভয়ংকৰ বিমান দুৰ্ঘটনা সংকটজনক অৱস্থাত 6 জনকৈ মিয়ানমাৰৰ আৰ্মি জোৱান মিজোৰামৰ ল্যাংপুই বিমান বন্দৰৰ পৰা আহিছিল বিমানখন আৰু পাইলটসহ বিমানখনত আছিল 14 জন সেনা জোৱান আৰু আহতসকলক ততাতৰিয়াকৈ ল্যাংপুই হাস্পাতালত ভৰ্তি কৰোৱা হৈছে চিকিৎসাৰ বাবে বিমান দুৰ্ঘটনাৰ বাবে বিদ্ৰোহীৰ হাত থকাৰ সন্দেহ প্ৰকাশ কৰিছে বৰ্তমান এটা ডাঙৰ খবৰ যিহেতু উত্তৰ পূৰ্বত আন এক ভয়ংকৰ দুৰ্ঘটনা বিমান দুৰ্ঘটনা উত্তৰ পূৰ্বত ভয়ংকৰ বিমান দুৰ্ঘটনাৰ খবৰ এখন সেনা কঢ়িয়াই নিয়া বিমান দুৰ্ঘটনাত পতিত হৈছে দুৰ্ঘটনাত গ্ৰস্ত হৈছে বিমানখন য'ত মিজোৰামৰ ল্যাংপুই বিমানবন্দৰৰ পৰা উৰা মাৰিছিল এই বিমানখন আৰু লক্ষ্যস্থান নাপাওঁতেই গন্তব্যস্থানত উপস্থিত নহওঁতেই দুৰ্ঘটনাত পতিত হয় যি দুৰ্ঘটনাত 6 গৰাকীকৈ সেনা জোৱান গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু পাইলটসহ বিমানখনত যিহেতু 14 গৰাকী সেনা জোৱান আছিল আৰু ততাতৰিয়াকৈ আহতসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় চিকিৎসাৰ বাবে আৰু সংকটজনক অৱস্থাত এনেদৰে 6 জনকৈ মিয়ানমাৰৰ আৰ্মি জোৱানক ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত পুনৰবালৈ কৈছো মিজোৰামৰ ল্যাংপুই বিমানবন্দৰৰ পৰা আহিছিল এই বিমানখন যিখন বিমান দুৰ্ঘটনাত পতিত হয় দুৰ্ঘটনাগ্ৰস্ত হয় আহতক ততাতৰিয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়
মিজোরামত মিয়ানমার সেনার এই বিমান দুর্ঘটনাগ্রস্ত আর বিদ্রোহীর এই যে বিমান দুর্ঘটনা এই দুর্ঘটনার বিদ্রোহীর হাত থাকা সন্দেহ প্রকাশ করেছে সেনাসকলে।